স্বাগতম জনালো আপোনালোকৰ দিহা পৰামৰ্শ মৰম চেনেহৰ বাবে অশেষ অশেষ ধন্যবাদ এনেকৈ যেন মোক সদায় আগুৱাই যোৱাত সহায় কৰে আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে আপোনালোকৰ যেন সাবস্ক্রাইব কৰিবলৈ নাপাহৰে আৰু কাষতে থকা বেল আইকনটো যেন প্ৰেছ কৰিবলৈ নাপাহৰে তেতিয়া আপোনালোকে মোৰ ভিডিঅ' নটিফিকেশ্যনবিলাক পাই থাকিব আজি মোৰ ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰিব লৈছোঁ গতিকে স্কিপ নকৰাকৈ চাই থাকিব আৰু শেষত কেনেকুৱা লাগিল অৱশ্যে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব চ' আহক মই এতিয়া আৰম্ভ কৰোঁ দেখিছে নহয় মই মৰ্ণিঙত সদায় এনেকৈ কাউৰীক খুৱাওঁ মোৰ কাউৰীবিলাক আহে খুব ৰাতিপুৱা ইহঁতি ভোকত থাকে এনেকৈ মই ব্ৰেড খুৱাওঁ কণীৰ কুহুম খুৱাওঁ বিস্কুট খুৱাওঁ যি যি মোৰ হাতত থাকে মই ডেইলি খুৱাওঁ সিহঁতক এয়া দেখিছে নহয় খাইছে মই ভাবোঁ সিহঁতৰো ভোক পিয়াহ আছে নহয় জানো এনেকৈ অলপ দিলে মনটো বহুত ভাল লাগে মই ৰাতিপুৱা সিহঁতক খুৱাই লওঁ সদায় দেখিছে না এখন সৰু মোৰ গাৰ্ডেন আছে মিনি গাৰ্ডেন অলপ অলপ মই পানী দিওঁ যেতিয়া দৰকাৰ এতিয়া পিছে ঠাণ্ডা দিনত সদায় দিব নালাগে যেতিয়া যেতিয়া দৰকাৰ হয় সপ্তাহত এদিন দুদিন তেনেকৈ এনেকৈ মই ফুলত সদায় পানী দিওঁ দেখিছে অলপ অলপ মই পানী দিছোঁ মগেৰে ৰাতিপুৱা মোৰ এইখিনি কাম মোৰ অলপ গাৰ্ডেনখন এখন মই প্ৰায় দেখুৱাই থাকোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিয়েই থাকোঁ যিহেতু ইউটিউব মোৰ এটা ফেমিলি হৈ গৈছে আজি ব্ৰেকফাষ্টত বনাব লৈছোঁ দেখিছে মিঠাতেল দিছোঁ নহৰু আদা পেচ দিছোঁ তাৰপিছত তেজপাত দুখিলামান দিছোঁ তাৰপিছত অলপ ৰঙচুৱা অকণমান ভাজিম তাৰপিছত কেঁচা জলকীয়া দিছোঁ অলপ বুট দাইলখিনি দি দিছোঁ বুট দাইলৰ ঘুগুনি বনাইছোঁ মই আৰু হালধি দিলোঁ নিমখ দিলোঁ অলপ লৰাই দিছোঁ অলপ ধনিয়া গুড়ি দিছোঁ জিৰা গুড়ি দিছোঁ আকৌ লৰাই দিছোঁ নিমখ দিছোঁ শেষত আৰু পানী দিছোঁ গৰম পানী তাৰপিছত ঢাকন মাৰি দিছোঁ আৰু এতিয়া মোৰ বছ এইখিনি ৰেডি হৈ গ'ল মই অলপ দেখুৱাই দিলোঁ এটা সৰু ৰেচিপি আৰু এনেকৈ মই পুৰি বনাইছোঁ আপোনালোকৰ লগত দেখুৱাই দিছোঁ আজি মৰ্ণিঙত এইখিনিয়ে মোৰ ব্ৰেকফাষ্ট আৰু এইখিনি দেখিছোঁ না চাৰ্ফত মই এনেকৈ গুলি থৈছিলোঁ অলপ সময় তাৰপিছত পানীয়ে ধুইছোঁ এইখিনি মোৰ প্লাষ্টিকৰ ফুল হয় ফ্লাৱাৰ হয় তাৰপিছত বাস্কেটত মই এনেকৈ শুকাবলৈ দিছোঁ আৰু এইখিনিও এনেকৈ চাৰ্ফত এঘণ্টামান তিয়াই থৈছিলোঁ তাৰপিছত আকৌ মই পানীয়ে এতিয়া ধুইছোঁ ভাল পানীৰে এনেকৈ মই ধুওঁ আৰু এনেকৈ দেখিছে না মই এতিয়া ছাঁহত মেলি থৈছোঁ ৰ'দত নাই মেলা ৰ'দত কেতিয়াও প্লাষ্টিকৰ ফুল মেলি থ'ব নালাগে এইখিনিও এনেকৈ মই এতিয়া ঘৰৰ ছাঁহতে থৈ দিম তাৰপিছত এনেকৈ মই এতিয়া ইয়াত সজাই থৈছোঁ শুকোৱাৰ পিছত এয়া দেখিছে না এয়া মই অলপ শ্বেয়াৰ কৰি দিছোঁ আপোনালোকৰ কেনেকুৱা লাগিছে মোক অৱশ্যে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এইখিনিও মই এইখিনি এনেকৈ সজাই থৈছোঁ মই দেখুৱাই দিছোঁ আৰু এনেকৈ ছাঁহত প্লাষ্টিকৰ ফুলবিলাক শুকোৱালে কেতিয়াও ডিছকালাৰ নহয় বহুতে হয়তো কথাটো নাজানিব পাৰে মই সেইকাৰণে অলপ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ এনেকৈ ধুব আৰু এনেকৈ শুকুৱাবচোন কেতিয়াও ৰং নাযায় বহুতে কয় যে ফুলৰ কালাৰবিলাক নষ্ট হৈ যায় কিন্তু এনেকৈ থ'লে নষ্ট নহয় এইখিনিও এইখিনি এইটো হৈছে এটা বাঁহৰ ফুলদানি হয় মই মেলাৰ পৰা কিনিছিলোঁ ইয়াত পেইণ্টিং কৰি থোৱা আছে দেখিছে নহয় এইটো মই এনেকৈ সজাই থৈছোঁ মোৰ বহুত মৰমৰ হয় এইটো মোৰ ভাল লাগে এনেকুৱা পেইণ্টিংবিলাক এইটো মই এনেকৈ সজাই থৈছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ আৰু এইখিনি ফুল চাওকচোন দেখিবলৈ বহুত ধুনীয়া লাগে আৰু এনেকৈ ফুল সজাই থ'লে বহুত ফ্ৰেছ লাগে ঘৰৰ কোণাত বা ঘৰৰ শ্ব'কেছৰ ওপৰত এনেকৈ সজাই থ'লে বহুত ভাল লাগে আৰু আজি মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে অৱশ্যে আপোনালোকক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব নেক্সট ভিডিঅ'ত মই আকৌ আহিম তেতিয়ালৈ বাই বাই টাটা